এস্পিৰেণ্ট আজিৰ ভিডিঅ'টো মুম্বাইত থকা মিথিবাই কলেজৰ এডমিশ্যন কেনেকৈ ল'ব লাগে তাৰে ওপৰত কাৰণ মোক ভিউৱাৰ্ছ এজনে কৈছিল যে মই এই টপিকটোত এটা ভিডিঅ' বনাওঁ বুলি কেনে আৰু মোৰ নিজৰো কিন্তু দে তোমালোকে যেতিয়া স্পেচিয়েলি কিবা এটা টপিক ধৰি দিয়া সেই টপিকটোতে ভিডিঅ' বনাবৰ কাৰণে বহুত বেছিয়ে ভাল লাগে চ' এতিয়া মেইন কথাৰ কাৰণে আহোঁ মুম্বাইত কলেজবিলাকক তিনিটা ভাগত ভাগ কৰা হৈছে ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰক জুনিয়ৰ কলেজ বুলি কয় তাৰপিছত তোমাৰ গ্ৰেজুৱেশ্যনক ডিগ্ৰী কলেজ বুলি কয় আৰু মাষ্টাৰ্ছৰ কাৰণেতো তোমাৰ জানাই ইউনিভাৰ্চিটি চবতে সেই একে প্ৰচেছ মাষ্টাৰ্ছ বা PhDৰ কাৰণে চ' মই এই ভিডিঅ'টোত এক্সপ্লেইন কৰিম ডিগ্ৰী কোৰ্চৰ কাৰণে তোমাক কি প্ৰয়োজন হ'ব বা তুমি কি পাছ কৰিব লাগিব প্ৰথম কথা হ'ল তুমি 12 পাছ কৰিব লাগিব যিকোনো ৰিকগনাইজ বৰ্ডৰ পৰা CBSE হওক বা ষ্টেট বৰ্ড হওক তুমি যিকোনো বৰ্ডৰ পৰাই পাছ কৰিলে হ'ল কিন্তু ইয়াতে এটা মেইন ডাঙৰ কথা হৈছে যে তোমাৰ মাৰ্ক কিন্তু 85% বা 90+ হ'ব লাগিব কিয় হ'ব লাগিব ফাৰ্ষ্ট কথা হ'ল তুমি মহাৰাষ্ট্ৰ বৰ্ডৰ পৰা বিলং নকৰা বা তুমি যদি মাৰাঠী ফেমিলিৰ পৰা বিলং কৰা তেনেহ'লে তোমাৰ অকণমান কম মাৰ্ক হ'লেও তুমি তাত আৰামছে চিট পাই যাবা কিন্তু মানে আমাৰ অসমৰ পৰা যোৱা বা অসমৰ বাহিৰৰ পৰা মহাৰাষ্ট্ৰৰ বাহিৰৰ পৰা যিবিলাকে এডমিশ্যন লয় তেওঁলোকৰ কাৰণে প্ৰত্যেক বছৰতে কিন্তু কাট অফ বহুত বেছিয়ে হাই যায় তো সেইকাৰণে যিবিলাকে প্ৰিপাৰেশ্যন কৰি আছা 2027লৈকে তো এতিয়াৰ পৰা কিন্তু বহুত বেছিয়ে ভালকৈ পঢ়িব লাগিব নেক্সট ইম্পৰ্টেণ্ট কথাটো হ'ল এডমিশ্যন প্ৰচেছ এডমিশ্যন ল'বৰ কাৰণে প্ৰথমে তুমি মুম্বাই ইউনিভাৰ্চিটি পৰ্টেলত গৈ কেনে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব মানে মুম্বাইৰ যিকোনো কলেজত তুমি যদি এডমিশ্যন লোৱা প্ৰথমে কিন্তু মুম্বাইৰ যিটো ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট আছে তাতেহে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব তাৰপিছত তোমাৰ যিখন স্পেচিয়েল কলেজত পঢ়িবৰ মন আছে সেইখন কলেজৰ অফিচিয়েল ৱেবছাইটত গৈও তুমি ফৰ্ম ফিল আপ কৰিব লাগিব প্ৰথমে তুমি মুম্বাই ইউনিভাৰ্চিটি অফিচিয়েল ৱেবছাইটত গৈ ৰেজিষ্ট্ৰেশ্যন কৰিবা তাৰপিছত মিথিবাই কলেজৰ যিটো অফিচিয়েল ৱেবছাইট আছে তাত গৈ কেনেও ৰেজিষ্ট্ৰেশ্যন কৰা তাৰপিছত তোমাৰ কি হ'ব কলেজে মেৰিট লিষ্ট যেতিয়া ৰিলিজ কৰিব তেতিয়া তুমি গম পায়ে যাবা যে তোমাৰ নামটো আহিছে নে নাই আৰু তুমি কি কৰিবা যিটো ফোন নাম্বাৰ দিব লাগে বা মেইল ID দিব লাগে সেইটো এক্টিভ দিবা যদিতো আছে তোমাৰ নিজৰে দিবা আৰু নাথাকিলে মা দেউতাক দিলেও কোনো ইছ্যু নাই কিন্তু মানে এক্টিভ দিলে কি হয় যেতিয়াই তেওঁলোকে নটিফিকেশ্যন পঠাব তুমি লগে লগে মানে এলাৰ্ট হৈ যাবা আৰু কেতিয়া ফৰ্ম ফিল আপ হ'ব কেতিয়া মানে তোমাৰ ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে ডকুমেণ্টছ লৈ যাব লাগিব এই গোটেইবিলাক তুমি গম পাই যাবা নেক্সট কথা হ'ল এতিয়া ডকুমেণ্টছ কি লাগে তোমাক তাৰ কাৰণে ক্লাছ 10 আৰু 12ৰ মাৰ্কশ্বিট লগতে হাইস্কুল লিভিং চাৰ্টিফিকেট মানে মই ভাবোঁ দে অসমৰ পৰা যাবাই যিহেতু তোমাৰ যিখিনি মানে এডুকেশ্যনেল ডকুমেণ্টছ আছে বা NCC চাৰ্টিফিকেট আছে যদি কাষ্টৰ চাৰ্টিফিকেট আছে যদি এই গোটেইবিলাক তুমি লৈয়ে যাবা আৰু ইম্পৰ্টেণ্ট আৰু এখন ডকুমেণ্টছ এতিয়াৰ পৰাই এপ্লাই কৰিব ট্ৰাই কৰিবা সেইখন হৈছে মাইগ্ৰেশ্যন চাৰ্টিফিকেট কাৰণ মাইগ্ৰেশ্যন চাৰ্টিফিকেট যদি লৈ নোযোৱা তুমি কিন্তু এডমিশ্যন নোপোৱা চ' ইয়াতে যি অভাৰঅল যদি চাব যাওঁ তেনেহ'লে কাট অফ বহুত বেছিয়ে হাই যায় আৰু মহাৰাষ্ট্ৰৰ বাহিৰৰ ষ্টুডেণ্টখিনিৰ কাৰণে কিন্তু চিট লিমিটেড হয় সেইকাৰণে এতিয়াৰ পৰাই প্ৰিপাৰেশ্যন কৰা 2027ত তুমি তেতিয়াহে আৰামছে কিন্তু মানে কোনো টেনশ্যন নোহোৱাকৈ চিট পাই যাবা BA BSc বা BCom এইকেইটাৰ কাৰণে তোমাৰ কি হয় 12ৰ মাৰ্কৰ ওপৰত এডমিশ্যন হয় কিন্তু আৰু কেইটামান কোৰ্চ আছে য'ত সেইকেইটা কোৰ্চৰ কাৰণে তুমি কিন্তু CET দিব লাগে মানে কমন এণ্ট্ৰেঞ্চ টেষ্ট দিব লাগিব যিটো মহাৰাষ্ট্ৰ ষ্টেটে কণ্ডাক্ট কৰা এক্সামটো দিব লাগিব মানে আমাৰ অসমতো হয় CET কিন্তু তুমি অসমে কণ্ডাক্ট কৰাটো দিলে নহ'ব মহাৰাষ্ট্ৰ ষ্টেটে কণ্ডাক্ট কৰে যিটো CET সেইটো তুমি দিব লাগিব সেইকেইটা কোৰ্চৰ কাৰণে তো কি কোৰ্চ আছে মই স্ক্ৰীনত দি দিছোঁ সেইকেইটা তোমাক মহাৰাষ্ট্ৰ বৰ্ডে কণ্ডাক্ট কৰা মানে এণ্ট্ৰেঞ্চটো দিব লাগিব আৰু বাকী হ'ল BA BSc বা BComত তুমি কি কোৰ্চ পাবা সেইখিনি মই স্ক্ৰীনত দি দিম তোমালোকে ভিডিঅ'টো পজ কৰি কেনে চাই ল'বা কাৰণ মই ইমান কৈ থাকিলে ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব যিবিলাকে মিথিবাই কলেজত পঢ়িম বুলি ভাবি আছা মোৰ ফালৰ পৰা বেষ্ট অফ লাক থাকিল আৰু আই হোপ তোমালোকৰ এডমিশ্যন প্ৰচেছৰ ওপৰত এটা ক্লিয়াৰ আইডিয়া হ'ল আৰু ভিডিঅ'টো চাই যদি ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড চেনেলটোত যদি নতুনকৈ আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা এণ্ড থেংকছ ফৰ ৱাচিং